হেল্ল' এভৰিওৱান, কেনেকুৱা খবৰ আপোনালোকৰ? ভালনে? ভালেই চাগে, নহয় জানো? মোৰতো পুৰা ভালেই আৰু বুলি ক'ব লাগিব জানেনে, কাৰণ ৰেচিপি বনাই বনাই দেখুৱাই আছো আপোনালোকক, আৰু এটা বহুত ভাল লাগিছে। আপোনালোকে মোক ইমান ভাল পাইছে, ইমান ভাল ভাল কমেণ্ট দিছে, আৰু ইনবক্সতো আপোনালোকে ইমান ভাল ভাল কথা মানে মেছেজ কৰি আপোনালোকে মোক জনাই আছে, আৰু সেইটো কাৰণে আপোনালোকক মই বহুত বহুত মোৰ ফালৰ পৰা ধন্যবাদ দিছোঁ। আৰু আজি মই ৰেচিপিটো এইটো হৈছে এনেই আমিতো কাবেলি চামা বুলি কওঁ, কিন্তু চলে ভটোৰে বুলি কয়, আজি দেখুৱাম। আৰু আগতেতো আমি বজাৰলৈ গ'লে এইটো আৰু একদম পৰঠা বুলি কয় খাওঁ, নহয় জানো? আপোনালোকেও খাই চাগে, পৰঠাৰ লগত দিয়ে নহয়, কিন্তু আজি ময়ো ঘৰত বনাওঁ, কিন্তু মই চিম্পুলকৈ বনাওঁ। আপোনালোকেও এইটো জিৰা গুড়ি, ধনিয়া গুড়ি এইবোৰ কিবা কিবি দি বনায়, কিন্তু মই আজি অকণমান বেছি দিছোঁ আৰু কিবা কিবি। সদায়তো একেটা ডিজাইনতে খাই ভাল নালাগে, নহয় জানো? আজি মোৰ ষ্টাইলত আহক, মই বনাই দেখুৱাওঁ কেনেকুৱা হয়। এতিয়া মই দেখুৱাওঁ আপোনালোকক কাবেলি চানাৰ কাৰণে কি কি লৈছোঁ। কাবেলি চানা মই 1 কেজি লৈছোঁ, জানেনে? অলপ বেছি লৈছোঁ। তাৰপিছত মই লৈছোঁ এতিয়া 3টা ডাঙৰ ডাঙৰ পিঁয়াজ, ইয়াৰ মই পেষ্ট কৰি ল'লোঁ। তাৰপিছত টমেটো পিউৰি এইখিনি বনাই ল'লোঁ, আৰু ইয়াত মই কি দিছোঁ জানেনে, 3টা শুকান জলকীয়া, যে ৰঙা জলকীয়া, 3টা মই ইয়াৰ লগত একেলগে মিক্সিত দি দিলোঁ, মানে টমেটো বিলাহীখিনিৰ লগত। আৰু এয়া দেখিছে কাজু, কাজুৰ লগত মই কিচমিচ লৈছোঁ 10টামান, মই লৈ ইয়াৰ লগতে একেলগে পেষ্ট কৰি ল'লোঁ, তাৰমানে তাৰ টেষ্টটো অলপ মিঠা আহে যে, সেইকাৰণে লৈছোঁ। তাৰপিছত ইয়াত দৈ, আৰু ইয়াত লৈছোঁ নহৰু আদা, একেলগে পেষ্ট কৰি ল'লোঁ। তাৰপিছত যে মছলা কি কি লৈছোঁ চাওক, ইয়াত জিৰা গুড়ি 1 চামুচ, ধনিয়া গুড়ি 1 চামুচ, কালাৰ জলকীয়া কালাৰটো 1 চামুচ লৈছোঁ। তাৰপিছত লৈছোঁ গৰম মছলা, ইয়াত গৰম মছলা মানে কি, এইটো ইলাইচি 4টা, লং 5টা, আৰু ডালচেনি 5-2 টুকুৰামান লৈছোঁ। আৰু আপোনালোকে 1 কেজিৰ কাৰণে মই ইমান লৈছোঁ, হয়তো আপোনালোকে কমো ল'ব পাৰিব। আৰু এয়া লৈছোঁ মছলা হ'ল ভেজিটেবল, যিটো চব্জি মছলা, এই আপোনালোকে মিট মছলাও দিব পাৰে, চব্জি মছলাও দিব পাৰে, আৰু কাবেলি চানাও এটা মছলা পায়, এইটো মই দিয়া নাই, এইটো ভেজিটেবলৰ মছলাটোৱে দিলোঁ। আৰু ইয়াৰ কচুৰি মিঠি, এইটো দিলে বহুত টেষ্টি হয়, এইটো যে দিব লাগে কথা নহয়, আপোনালোকে নাই যদি ঘৰত নিদিলেও হ'ব, কিন্তু দিলে বহুত ভাল লাগে। আৰু এইটো জালুকৰ গুড়ি, বাছ ইমানখিনিয়ে। এতিয়া মই ৰিফাইন তেল দিম, 1 কেজিত যিমানখিনি লাগে মই পৰিমাণত অনুসৰি দিছোঁ, আপোনালোকে চাগে 1/2 কেজি বনালে অলপ কম দিব, তেলটো অলপটো লাগে নহয় জানো? তেল গৰম হৈ গ'ল, এতিয়া চাওক জিৰা কেইটামান দি দিছোঁ, ইয়াত দেখিছে তেল গৰম হৈ গ'ল। এতিয়া এইখিনি পিঁয়াজখিনি, ইয়াত পিঁয়াজখিনি গোটেইখিনি মই ইয়াতে দিলোঁ। এতিয়া এইখিনি ভালকৈ ৰঙা হ'ব ৰোৱাকৈ অলপ সময় লাগিব, মই অলপ গেছটো ডাঙৰ কৰি লৈছোঁ, অলপ ৰঙা হৈ লওঁ। ৰঙা কৰি লোৱাৰ পিছত আকৌ নহৰু আদা পেষ্টখিনি মই ইয়াত দি দিম। এতিয়া অলপটো ৰঙচুৱা হ'ল ন, কালাৰ বগাৰ পৰা অলপ বেলেগ হ'ল, দেখিছে? এতিয়া নহৰু আদা পেষ্টখিনি ইয়াত মই দি দিলোঁ। আকৌ এইখিনি সময় অলপ সময় 2 মিনিটমান ইয়াৰ পিঁয়াজৰ লগত মিলিবৰ কাৰণে আকৌ 2 মিনিটমান মই এনেকৈ অলপ সময় ৰাখি থ'ম। এতিয়া হৈ গ'ল এইখিনি ইয়াৰ লগত পিঁয়াজৰ লগত মিহলি হৈ গ'ল। এতিয়া মই ইয়াত ফাৰ্ষ্ট এইখিনি দেখিছে কচু মিঠিখিনি মই ইয়াত দি দিলোঁ। চিকেনত দিলে বৰ বেলেগ ধৰণৰ গোন্ধত আহে, বৰ ভাল লাগে। তাৰপিছত এইখিনি হৈ গ'ল, এতিয়া ইয়াত চাওক যিমানখিনি মছলা আছিলে মই এতিয়া সকলোখিনি ইয়াত দি দিম। দিয়াৰ পিছত আৰু কেনেকুৱা গোন্ধ ভাল ওলাব ভাবি চাওক আৰু, ৱাও! যেতিয়া গোটেইখিনি একেলগে মছলা ইয়াত মিল খাব, এতিয়া যে কিমান ভাল লাগিব নহয়। এতিয়া মই ইয়াত কিন্তু অকণমান পানী, দেখিছে? অলপ পানী দি দিম এইখিনি, কাৰণ মছলাখিনি যে কেঁচা নহয় জানো, যিমানে হওক অলপ গোন্ধ এটা আহিব নহয়। এতিয়া কিন্তু এইখিনি একদম অলপ পানী দি অকণমান মছলাখিনিও মই সিজাই লওঁ, গেছটো অলপ কম কৰি ল'ব। তাৰপিছত এইখিনি আৰু অলপ লাগিব, বাছ এতিয়া এইটো গ্ৰেভি হৈ যাব অলপ, কিন্তু অকণমান গেছটো সৰু কৰি আপোনালোকে এনেকৈ অকণমান 3 মিনিটমান মছলাখিনি ভালকৈ তেলত মিলি যোৱাকৈ এনেকৈ ৰাখি অলপ সময় ৰাখি থ'ব। এয়া চাওক, এতিয়া মই হালধি এতিয়াহে দিম, এয়া 1 চামুচ দি দিলোঁ। এতিয়া মই বিলাহীখিনি ইয়াত দি দিছোঁ, আপোনালোকে এইখিনি দিয়াৰ পিছত 2 মিনিটমান আকৌ লৰাই থাকিব। এইখিনি হৈ গ'ল, এতিয়া ইয়াত কাজু আৰু কিচমিচৰ পেষ্ট আছিলে যে, এইখিনিও দি দিলোঁ। ইয়াত আকৌ মই যিখিনি বাকী থাকিলে যে, পানী অলপ মিহলাই ইয়াত দি দিম, আৰু এইখিনিও মই 2 মিনিটমান এনেকৈ আৰু, তাৰমানে কি বস্তুবোৰ দিয়াৰ লগে লগে ইয়াৰ লগততো মিল নাখায় ন, সেইকাৰণে আচলতে 2 মিনিটমান থ'লে আচলতে এইখিনিৰ লগত, এইখিনি মছলাৰ লগত মিল খাই যায় আৰু। এতিয়া লাষ্ট চাওক, দৈ আছিলে, এয়া দৈখিনি আৰু, বাছ এনেকুৱা সৰু এটাত আপোনালোকে 3 চামুচ, মোৰ ধৰক ডাঙৰ চামুচ যে 3 চামুচ, এইটোত লৈছিলোঁ মই,
বাস হৈ গ'ল, সকলো দিয়া হৈ গ'ল। আৰু বেছি টাইম মই দৈ দিয়াৰ পিছত আৰু বেছি মিহলাই থাকিব নালাগে। আৰু এতিয়া মই গ্ৰেভিখিনিত আধা চামুচ নিমখ দি দিছোঁ। ইয়াত এইখিনি কাজুখিনি পানী ইয়াত মিলাই অলপ যে বাকী আছিলে এইখিনি ইয়াতে দি দিলোঁ, কাৰণ পানীটো লাগিবই নহয় জানো, আৰু ইয়াত লাগিয়ে আছিল কাজু, সেইকাৰণে দি দিলোঁ। মই 1 কেজি লৈছোঁ কাৰণ মোৰ খুৰী এগৰাকী আৰু মোৰ ফ্ৰেণ্ড এগৰাকীক দিম বুলি আজি ভাবিছোঁ, সেইকাৰণে অলপ বেছিকৈ লৈ লৈছোঁ। এইখিনি ভালকৈ মই মছলাখিনিৰ লগত মিলাই ল'লোঁ। এতিয়া ইয়াততো 2 চামুচ মই নিমখটোতো 2 চামুচ লাগিব নহয় জানো 1 কেজিত যেতিয়া, বাছ আকৌ এইখিনি মিহলাই লওঁ। এতিয়া নিমখ দিয়া হৈ গ'ল, এতিয়া ইয়াত মই দিম ঘি। এইটো যে বহুত ভাল লগাই দিয়ে জানেনে, ইয়াত 3 চামুচ আপোনালোকে ঘি দি দিব, যিকোনো আপোনালোকে ঘি দিব পাৰে, অন্নপূৰ্ণা ঘি দিব পাৰে, মই অনেক ঘিটো দিছোঁ, যিটো ভাল লাগে আপোনালোকৰ দিব আৰু। বাছ হৈয়ে গ'ল আৰু, এতিয়া মই আৰু কুকাৰত দি দিম। এতিয়া হৈ গ'ল কাবেলি চানাখিনি, চব মছলা এটাটো মিহলি হৈ গ'ল নহয় জানো, এতিয়া মই কুকাৰত দি দিওঁ। এতিয়া মই চানাখিনি 2 জাৰ পানী দিম, তাৰপিছত আৰু 5টা হুইচেল মৰোৱাৰ পিছত হৈ যাব মোৰ চানা। মোৰ ৰেচিপি ৰেডি হৈ গ'ল, এতিয়া আমি সকলোৱে খাম একেলগে, আজি একেলগে সবেই সকলোৱে বহি পিনে খাম। আৰু ইয়াৰ ৰুচিও হৈ আছে, ফুলা ফুলা ৰুচি, খাই বহুত ভাল লাগিব। আৰু আপোনালোকে ঘৰতে এবাৰ বনাই চাওক কেনেকুৱা লাগে মোক জনাব। আৰু এইটো মোৰ ৰিকুৱেষ্টো আহিছিল, বহুত ফ্ৰেণ্ডে মোক ৰিকুৱেষ্ট কৰিছিলে। আৰু যদি আপোনালোকে কিবা বিচাৰে মোৰ পৰা, মই যদি কিবা দেখুৱাব পাৰোঁ ভালেই লাগিব। আৰু ৰিকুৱেষ্ট থাকিলে আপোনালোকে জনাব যদি কিবা বনাই দেখুৱাব লাগে। আৰু এইটো আপোনালোকে ঘৰতে এবাৰ বনাই চাব, যদি ভাল লাগে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব, পাৰিলে শ্বেয়াৰ কৰি দিব। ঠিক আছে, বাই বাই।